ৰাজ্যত আটাৰ বৃহৎ কেলেংকাৰী ইতিমধ্যে শ্ৰীপ্ৰভাত ফুড ইণ্ডাষ্ট্ৰী যিটো জাগুনৰ পাৰ্বতীপুৰস্থিত এই আটাৰ এই বৃহৎ ফেক্টৰী ইতিমধ্যে ক'ব লাগিব চৰকাৰে প্ৰতিমাহতে যিটো দুহেজাৰ দুশ বিয়াল্লিছ কুইণ্টল আটা প্ৰতিমাহে এই যি হিতাধিকাৰীৰ বাবে এই আটা প্ৰেৰণ কৰে কিন্তু ইতিমধ্যে দেখা গৈছে সেই আটা যিহেতু এই যি শ্ৰীপ্ৰভাত ফুড ইণ্ডাষ্ট্ৰীৰ পৰা ইয়াত যিহেতু আটা নাহে সেই আটা বাহিৰে বাহিৰে যাই ক'লে ইতিমধ্যে মাৰ্ঘেটা মহকুমাৰ অন্তৰ্গত যিহেতু ক'ব লাগিব বুৰিদিহিং বা মাৰ্ঘেটালৈ এই আটা যাব লাগিছিল কিন্তু সেই আটা সেই যি সমবায় সমিতিসমূহলৈ নগৈ বাহিৰে বাহিৰে সেই আটা কলৈ যায় কাৰ পৃষ্ঠপোষকতাত এই আটাৰ বৃহৎ এই যি চিণ্ডিকেট এই কেলেংকাৰীতো এই যি হিতাধিকাৰী সকলো দৈনন্দিন তেওঁলোকৰ কাঢ়ি নিছে তেওঁলোকৰ পাবলগীয়া নাই যিহেতু এই কব লাগিব যে সমবায় সমিতিৰ অধীনত থকা এইসকল যি এজেঞ্চি সেই এজেঞ্চি সমূহেও বৰ্তমানলৈকে সেই আটা নোপোৱাৰ যিটো অভিযোগ উত্থাপিত হৈ আহিছে আমাৰ নিউজ এইটিনৰ যিটো স্ব জমিন তদন্ত সেই তদন্তত যিহেতু আঁতলৈ আহিছে সম্পূৰ্ণ এই বিস্ফোৰক তথ্য জাগুনৰ এই পাৰ্বতীপুৰস্থিত শ্ৰীপ্ৰভাত ফুড প্ৰডাক্টছ ইণ্ডাষ্ট্ৰী আৰু এই যি ইণ্ডাষ্ট্ৰী এই ইণ্ডাষ্ট্ৰী আজিৰ পৰা প্ৰায় আঠ দহ বছৰ পূৰ্বে ইয়াত যিহেতু ইয়াত স্থাপন হৈছিল কিন্তু বৰ্তমান দেখা গৈছে এই ইণ্ডাষ্ট্ৰীটোৰ পৰা যিটো চৰকাৰে প্ৰদান কৰা এক বৃহৎ পৰিমাণৰ আটা কোটি টকীয়া পৰিমাণৰ যিহেতু ইয়াত আটা ইয়ালৈ প্ৰেৰণ কৰে কিন্তু সেই আটাসমূহ ইয়াত নাহি ক'লৈ যায় বাহিৰে বাহিৰে ক'ত এই আটা বিক্ৰী হয় আৰু এই যি চিণ্ডিকেট চক্ৰ এই চিণ্ডিকেট চক্ৰটোৰ লগত আৰু কোন কোন জড়িত হৈ আছে এই সবিশেষ তথ্য যিহেতু পৰৱৰ্তী পৰ্যায়ত আমি পোহৰলৈ আনিবলৈ চেষ্টা কৰিম আৰু তিনিচুকীয়াৰ কোনো বনিয়াগোষ্ঠী ইয়াত জড়িত হৈ আছে নেকি আৰু কাৰ পৃষ্ঠপোষকতাত চলিছে এনেধৰণৰ এই চিণ্ডিকেট চক্ৰ কিয়নো এই যি দুখীয়া দৰিদ্ৰ শ্ৰেণীৰ লোকৰ এই হিতাধিকাৰীসকলে দৈনন্দিন পাবলগীয়া এই যি আটা মাহিলী তেওঁলোকে লাভ কৰিবলগীয়া আটা আৰু ইয়াত যিহেতু তেওঁলোকে পাবলৈ সক্ষম হোৱা নাই আৰু ইয়াত দেখা যায় কিছু স্থানীয় লোকৰ অভিযোগ যিহেতু ইয়াতে ঘেহু অনা হয় ঘেহু অনাৰ পিছত ইয়াত মাজে মাজে যিহেতু এই যি ফেক্টৰীটো চলোৱা এক পৰিকল্পনা কৰা হয় জাষ্ট দেখুওৱা হয় কিন্তু তাৰপিছত দেখা যায় ইয়াত যিসমূহ আটা সেই আটাসমূহ ইয়াত নাহি বাহিৰে বাহিৰে এক বৃহৎ চিণ্ডিকেট চক্ৰ জড়িত হৈ থাকে আৰু যাৰ পৰিণতিত দেখা যায় আটাসমূহ যিটো বাহিৰে বাহিৰে বিক্ৰী কৰা হয় বৃহৎ ধনৰ লেনদেনত আৰু এই অভিযোগ আজি বহু বছৰৰ পৰা যদি উত্থাপিত হৈ আহিছে কিন্তু সমগ্ৰ এই অভিযোগ যে নটচাত কৰিছে কিছু বনিয়াগোষ্ঠী লোকৰ স্বত্ত ছাইৰ পৰা এই অভিযোগ উত্থাপিত হৈ আহিছে কিন্তু বৰ্তমান দেখা গৈছে এই যি আটা মাৰ্কেটৰ মহকুমাৰ অন্তৰ্গত যি সমবায় সমিতি দোকানসমূহ আছে সেই দোকানসমূহ পাবলৈ যিহেতু সক্ষম হোৱা নাই আৰু যাৰ পৰিণতিত এজেঞ্চিসমূহে এই আটা লাভ কৰা নাই আৰু সেইবাবে দেখা যায় হিতাধিকাৰীসকলেও যে মাজে মাজে দুমাহ বা তিনিমাহ মাজে মাজে এই আটা লাভ কৰিবলৈ সক্ষম যদিও হয় কিন্তু খোৱাৰ উপযোগী আটা নহয় কিন্তু সমগ্ৰ এই যি আহ চেন্দিকেট চক্ৰ এই চেন্দিকেট চক্ৰটো যিটো বিয়াগম বিয়াগম যিহেতু ইয়াত নেতাও জড়িত হৈ থকা কিছু তথ্য পোহৰলৈ আহিছে পৰৱৰ্তী সময়ত যিটো এই সমগ্ৰ এই যি তথ্য এই সবিশেষ তথ্য আমি নিউজ এইটিনৰ জৰিয়তে পোহৰলৈ আনিবলৈ সক্ষম হম আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ এইটিন এপত নিউজ এইটিন এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউ আৰ কোড গুগল প্লে ষ্টৰতো পাব এই নিউজ এইটিন এপ